प्रसन्न गृहयुद्ध विध्वस्त अर्थनीति भग्नप्राय जनस्वास्थ्य समागत दुर्भिक्ष कालान्तक हितर विरुद्धे जीवनर अंतहीन जुज तार मजते एबार आहिसे सुबुरिया देशर लगत सीमांत संघात और पूर्ण पर्यायर युद्धर आशंका। एआई आफगानिस्तान कुख्यात तथा नृशंस तालिबाने देशखनर शासनभार आको काढ़ी लोवार लगे लगे पुनर्बार दुर्भाग्यर मुखामुखी होइसे आफगान जनता। रक्तक्त गृहयुद्धर माजलै सुमाय गैछे समग्र आफगानिस्तान। अर्थनीतिर लगते भांगि पड़िछे देशखनर स्वास्थ्य सेवा खंड, परिणतित भांगि पड़िछे जनस्वास्थ्य। विध्वस्त अर्थनीतिये कढ़िया आनिछे दुर्भिक्ष। एमुठी खाद्यर बाबे मानुहे निजर सन्तानक बिक्री करिबलगिया अवस्थाओ आहि पड़िछे। इतिमध्ये संबाद माध्यमे परिवेशन करिछे एई सकलोबोर हृदय विदारक संबाद, पिछे इयाते शेष नहय। এইবার দেখা দিছে সুবুরিয়া একাধিক দেশৰ লগত আফগানিস্তানৰ পূৰ্ণ পৰ্যায়ৰ যুদ্ধৰ দুৰ্ভাৱনা। শেহতীয়াভাৱে সুবুরিয়া উজবেকিস্তানৰ লগত তীব্ৰ গতিত বৃদ্ধি পাইছে তালিবান শাসিত আফগানিস্তানৰ সীমান্ত সংঘাত। উজবেক সীমান্ত ৰক্ষী বাহিনীয়ে দুজনকৈ অনুপ্ৰৱেশকাৰী আফগান নাগৰিকক হত্যা কৰাৰ পিছতেই উত্তপ্ত হৈ উঠিছে আফগান উজবেক সীমান্ত। যিকোনো মুহূৰ্ততে দুয়ো দেশৰ মাজত সৃষ্টি হ'ব পাৰে পূৰ্ণ পৰ্যায়ৰ যুদ্ধৰ। ইয়াৰ পূৰ্বে নৰ্ডাৰ্ণ এলায়েন্সক সহায় কৰাক লৈ তাজিকিস্তানৰ লগতো সম্পৰ্ক তিক্ত হৈ আছে তালিবান প্ৰশাসনৰ। একেই সীমান্ত সংঘাতৰ বাবে পাকিস্তানৰ লগতো সম্পৰ্ক হৈছে অৱনমিত। এনে অৱস্থাত একেলগে একাধিক বহিৰাষ্ট্ৰৰ আক্ৰমণৰ সন্মুখীন হ'ব পাৰে তালিবান ৰাজ তথা আফগানিস্তান। আৰু যদি সঁচাকৈয়ে সেয়াই হ'বলৈ হয় তেনেহ'লে বিশ্ব মানচিত্ৰ প্ৰায় চিৰদিনৰ বাবে অদৃশ্য হৈ যাব পাৰে এই ঐতিহ্যমণ্ডিত দেশখন। নিউজ ডেস্ক ৰিপৰ্ট, এনকে টিভি।